শুনা শুনা দাদা, সমস্তৰে কোনোবাই সুমধুৰ হৰিনাম গাই এইফালে আহিব লাগিছে। যেই কি নহওক লাগে, নোৱাৰে লভিব বাবে হৰিৰ দৰ্শন। অনন্তৰ তন্দ্ৰাময় বিশ্বমত কৰে বাৰু বাৰে বাৰে জন্মাই ব্যাঘাত। হৰি ৰবা, কোন তোমালোক আৰু কাৰ অনুমতি লৈ প্ৰৱেশ কৰিছাই বৈকুণ্ঠপুৰীত? ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিজন শ্ৰীহৰি কীৰ্তন কৰি আমি এই বৃষ্ণব্ৰহ্মাণ্ডত দেখিয়ে পাৰিছো চিনিব। গদাধাৰী দুইজন দ্বাৰক্ষীয়ে বৈকুণ্ঠপুৰী সেইবাবে দিয়া ৰিপৰ্ট যাওঁ আমি বিষ্ণুলালৈ। অনুমতি নাপালে প্ৰভু, নোৱাৰো এৰিব পথ ইমান সহজে। তাৰোপৰি এনেদৰে বিবস্ত্ৰ বেশেৰে কদাপিতো নোৱাৰা যাব প্ৰভুৰ পাশত। ইমান স্পৰ্ধা, সোণেৰাও দাম্ভিক দুৱাৰী বৈষ্ণৱক অপমান কৰি আপোনাৰ নাক কিয় চিন্তিছে আপুনি? বৈষ্ণৱ দাদা, ভাই বৈষ্ণৱ বৈষ্ণৱ। শুনা শুনা হেৰা চাৰি সিদ্ধ উলংগ বালক, এনেদৰে বিবস্ত্ৰ বেশেৰে অহা নাই কেতিয়াও ভকত বৈষ্ণৱ। বালকৰ খেলা ঘৰ নহে, এইটো বিষ্ণুৰ বিভাগ। এতিয়াও সন্মানেৰে জনাও বালকক অবিলম্বে স্থানে কৰা পৰিত্যাগ। অসহ্য অসহ্য, বয়সত বালক যদিও অতিকে দুৰন্দৰাই বৰ বৰদল। যাও যাও উলংগ বালক, অবিলম্বে স্থান কৰ পৰিত্যাগ। নহলে কি কৰিবি দাম্ভিক দৰি? নহলে দুৰ্জয় গদাৰে ঘটিব আজি তহঁতৰ মহা অঘটন। কিন্তু অহংকাৰে মন ধয়া যি হিতাহিত জ্ঞান অপমান কৰি বৈকুণ্ঠ ধৰ্মযোগী নহয় তাহাঁত। জন্মে জন্মে
কৃষ্ণ ক্ষান্ত হোৱা ক্ষান্ত হোৱা সেই সিদ্ধগণ এনেদৰে ব্ৰহ্ম শাব্দি নকৰিবা আমাক সমূলি নিধন নাজানি নিচিন্তি আমি সিদ্ধগণ নাজানি নিচিন্তি আমি অপৰাধ কৰিলো বিস্তাৰ ক্ষমা নাই কাহানি বৈষ্ণৱ দুহি নাই যার নেত্রনা আমি নিজ কর্মর ফলে তার ভাবে আমি নকরুয়া কিন্তু হে সারি কীর্তগণ আমাকে প্রভুর কেবার পড়া নকরা বঞ্চিত আমাকে প্রভুর কেবার পড়া নকরা বঞ্চিত দেখো দেখো খোভা খোদা দেবনারায়ণ হরি লক্ষ্মী নারায়ণ Hey Krishna Dibamoy, Dragon is Thandya, Rakul Sarna. তুষ্ট আমি তোমাক খবৰ ভক্তি কীৰ্তনত তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধ লগালে বিস্তৰ দুয়োভিত্যৰ দুখৰ বাবে আজি আমিও তোমাক খবৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰি আহিছোঁ বিহিলা উচিত দণ্ড অপৰাধী দুয়োৰে তাৰ বাবে আমিও নকৰো আক্ষেপ কাৰণ ভক্তৰ জহি যদি হয় কোনো জন সিজনৰ ক্ষমা নাই জানিবা নিশ্চয় প্ৰভু কুঠাৰলৈ দগ্ধ হয় হেৰুৱা হিতাহিত জ্ঞান তোমাৰ সেৱক দুয়ো জয় বিজয় অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে অন্তত হলো সিদ্ধগণ দুখ আমি কৈছো স্বীকাৰ দণ্ড দিয়া জগত হিৰ পাতি লম আমি বিধাতাৰ আশীৰ্বাদ নকৰা আক্ষেপ সিদ্ধগণ অভিমানী সেৱকৰ দৰ্প চূৰ্ণ সেতু
অভিশাপ দিয়ালো আমিয়েই কৰ্মফল ভোগ কৰি নিজ কৰ্মগুণে আহিব পুনৰ দুয়ো এই স্থানলৈ যোৱা যোৱা সিদ্ধগণ নকৰিবা তোমালোকে মনত সংশয় যত আছে দেৱ দ্বিজ নৰ নাৰী এই ব্ৰহ্মাণ্ডত সকলে অধিকাৰী তুমি তোমাৰ অপাৰ মায়া বুজিবৰ শক্তি নাই প্ৰভু জিয়া প্ৰভু এই আশীৰ্বাদ তোমাৰ যেন থাকে সদা ভকতি আমাৰ তথাস্তু